হাই ফ্ৰেণ্ড, আজি আমি পাইলছ ৰোগটোৰ সম্পৰ্কে আলোচনা কৰিম। পাইলছ কি হয়, পাইলছটো কেনেকৈ নিৰাময় কৰিব পাৰি আৰু ইয়াৰ কাৰণসমূহ কি কি। প্ৰথমতে, অনিয়মিত মলত্যাগৰ যদি অভ্যাস কোনো ব্যক্তিৰ আছে, তেতিয়াহ'লে তেওঁৰ পাইলছ হোৱাৰ এটা সম্ভাৱনা থাকে। যিবিলাক ব্যক্তিয়ে শাৰীৰিক শ্ৰম, যোগাসন, যেনেকুৱা খোজকঢ়া আদি কৰ্মবিলাক যদি তেওঁ কমকৈ কৰে, তেতিয়াহ'লে তেখেতৰ পাইলছ হোৱাৰ সম্ভাৱনা থাকে। অনিয়মিত খাদ্যাভ্যাস এটা কাৰণ ইয়াৰে। কিছুমান ব্যক্তিয়ে খাদ্যটো নিয়মিতভাৱে গ্ৰহণ নকৰে, খোৱা সময়ৰ মাজত বহুত ব্যৱধান থাকে। ঠিক তেনেকৈ কৃত্ৰিম আৰু জাংক খাদ্য ফুড বুলি কয়, যেনেকুৱা আপোনাৰ আজিকালি ৰেষ্টুৰেণ্টত খাই বহুত মানুহে ভাল পায়, এইবিলাক খাদ্য যদি আপুনি বেছিকৈ অধিক মাত্ৰাত খায়, তেতিয়াহ'লে আপোনাৰ পাইলছ হোৱাৰ এটা সম্ভাৱনা থাকে। অত্যাধিক যদি আমিষ খাদ্যৰ প্ৰতি আপোনাৰ দুৰ্বলতা আছে, আপুনি যদি পচন্দ কৰে, তেতিয়াহ'লেও আপোনাৰ এটা পাইলছ হোৱাৰ সম্ভাৱনা থাকে। পৰ্যাপ্ত পৰিমাণৰ পানীটো যদি নাখায়, তেতিয়াহ'লেও আপোনাৰ পাইলছ হোৱাৰ এটা সম্ভাৱনা থাকে। মানসিক হেঁচা, উদ্বিগ্ন, হতাশা কোনোবা ৰোগী যদি ব্যক্তিত্বৰ আছে, তেতিয়াহ'লেও তেওঁলোকৰ পাইলছ হোৱাৰ এটা সম্ভাৱনা থাকে। ধপাত মাদক দ্ৰব্য সেৱন কৰাৰ যদি অভ্যাস ৰেগুলাৰলি কৰে, তেতিয়াহ'লেও আপোনাৰ পাইলছ হোৱাৰ সম্ভাৱনা থাকে। আৰু যদি ক'ব যাওঁ, গৰ্ভধাৰণৰ সময়ত অন্ত্ৰত হেঁচাটো যদি বেছিকৈ বৃদ্ধি পায়, তেতিয়াহ'লেও পাইলছ হোৱাৰ এটা সম্ভাৱনা থাকে। পাইলছ হোৱাৰ মেইন কাৰণটো হ'ল যে পাচন শক্তিৰ দুৰ্বলতা। এতিয়া আপুনি কেনেকৈ গম পাব যে আপোনাৰ পাইলছ হৈছে? আমাৰ বহুবিলাক ৰোগী আমাৰ ওচৰলৈ আহে, তেওঁলোকে প্ৰপাৰলি গম নাপায় যে তেওঁ আচলতে পাইলছ ৰোগৰ চিকাৰত ভুগিছে। ইয়াৰ কেইটামান লক্ষণ আছে। এই লক্ষণকেইটা এনেকুৱা যে খাদ্যবস্তুৰ প্ৰতি বিৰাট ভাৱ উৎপন্ন হ'ব, তাৰমানে আপোনাৰ ঠিক খাবলৈ আপোনাৰ মন নাযাব। ঠিক তেনেকুৱা অৰ্জিন্য লাগিব, কেতিয়াবা মুখত টেঙা ভাৱ আহিব, পেট ফুলি ধৰা যেন আপোনাৰ এটা অনুভৱ লাগিব, কেতিয়াবা এনেকুৱা লাগিব সৰ্বশৰীৰটো আপোনাৰ গা পুৰণি হ'ব, জ্বলা পোৰা যেন লাগিব গোটেই গাটোত, মাত্ৰাধিক তৃষ্ণা লাগিব, তাৰমানে আপুনি পানী খোৱাৰ এটা পানী খাবলৈ মন যাব, পিহা লাগিব আপোনাৰ, কষ্টকাঠিন্য, শৌচদ্বাৰত কঠিন ৰক্তদান হ'ব, মানে আপোনাৰ ৰক্তটো নিৰ্গত হ'ব, আপুনি তেজ ওলাই যোৱা যেন লাগিব, কেতিয়াবা তেজ ওলায়ো, কেতিয়াবা মাংস বাঢ়ি অহা যেন লাগে, কেতিয়াবা আপুনি এনেকুৱা ফিল কৰিব ৰক্তহীনতা লাগিব, আপোনাৰ তেজ কম আছে যেন লাগিব, দুৰ্বল অনুভৱ হ'ব, কেতিয়াবা এনেকুৱা লাগিব আপোনাৰ মূৰ ঘূৰাইছে লাগিব, মূৰ ঘূৰণি থাকে, অত্যাধিক নিদ্ৰা থাকিব, তাৰমানে আপোনাৰ টোপনি অহাৰ নিচিনা লাগিব, টোপনি অহা ভাৱ এটা থাকিব আপোনাৰ সকলো সময়তে, স্নায়ু আৰু ইন্দ্ৰিয়ৰ দুৰ্বলতা থাকিব, আপুনি দুৰ্বল দুৰ্বল অনুভৱ কৰিব, যিটো আমি নাৰ্ভৰ প্ৰব্লেম বুলি কওঁ। এতিয়া আমি ইয়াক কেনেকৈ প্ৰতিৰোধ কৰিব পাৰি যদি ক'ব পাৰি, ইয়াৰ কিছুমান সুবিধা আপুনি চিষ্টেম আছে, যিটো চিষ্টেম ফ'ল' কৰিলে আপুনি ইয়াৰ পাৰিব। যেনেকুৱা মাত্ৰাধিক খাৱনটো আপুনি পৰিহাৰ কৰিব লাগে, বেছি খাদ্য খাব নালাগে। আগৰ খোৱা বস্তুবিলাক যেতিয়ালৈকে পাচন নহয়, তেতিয়ালৈকে আপুনি নতুন খাদ্য গ্ৰহণ কৰিব নালাগে, মানে খোৱা বস্তুৰ সময়ৰ এটা ব্যৱধান থাকিব লাগে আপোনাৰ। কিছুমান খাদ্য যেনেকুৱা ব্ৰেড, চেনি, মছলা আদি এইবিলাক পৰিমাণ কমাই দিব লাগে, এইবোৰ খাদ্য বেছি খাব নালাগে, নহ'লে পাইলছ হোৱাৰ সম্ভাৱনা বৃদ্ধি পায়। বিশেষকৈ আমিষ ভোজনটো একেবাৰে হ্ৰাস কৰিব লাগে, আমিষটো আপুনি যিমানেই কম খাব, অৰ্থাৎ মাছ মাংস কণী এইবোৰ আইটেম যদি আপুনি কমকৈ খায়, তেতিয়াহ'লে আপোনাৰ পাইলছ হোৱাৰ সম্ভাৱনাটো কমি থাকিব। ঠিক তেনেধৰণে ফ্ৰিজত পৰ্যাপ্ত পৰিমাণৰ খাদ্যবিলাক আপুনি খাব নালাগে। যেনেকুৱা আপোনাৰ কিছুমান বস্তু আমি ফ্ৰিজত থৈ দুই তিনিদিনলৈকে আমি ৰাখি থওঁ, তাৰপিছত গৰম কৰি খাওঁ, স্পেচিয়েলি ৰেষ্টুৰেণ্টবিলাকত আপুনি ক'ব পাৰে তেওঁলোকে দুই তিনিদিন পুৰণা বস্তু আপোনাক ফ্ৰিজত ৰাখি বনাই পেলাই খুৱায়, গতিকে তেনেধৰণৰ খাদ্যবিলাক এভইড কৰিব লাগে। তাৰপিছত গেছ উৎপন্ন কৰা খাদ্যবিলাক আমি খাব নালাগে। কিছুমান খাদ্য যেনেকুৱা বিলাহী, মচুৰ দালি এইবিলাক খালে আমাৰ গেছ হয়, এনেকুৱা খাদ্য আমি সহজে গ্ৰহণ কৰিব নালাগে। ঠিক তেনেকৈ ভজা পোৰা খাদ্যবিলাকো আমি সহজে গ্ৰহণ কৰিব নালাগে। যেনেকুৱা আপুনি কিছুমানে তন্দুৰী খায়, তন্দুৰী চিকেন বুলি যিটো কওঁ আমি, তন্দুৰী জুইত পুৰি পেলাই খোৱা হয়। ঠিক তেনেকৈ ফ্ৰাইড আইটেম কিছুমান, যেনেকুৱা বেচনত ভজা কিছুমান পকৰী, চিঙৰা, এনেকুৱা ধৰণৰ বস্তুবিলাক আমি অলপ কমকৈ খাব লাগে, তেতিয়া আমাৰ পাইলছ হোৱাৰ সম্ভাৱনাটো কম হয়। এতিয়া কি খাব বুলি যদি কওঁ, তেতিয়াহ'লে আঁহজাতীয় যিবিলাক খাদ্য আছে, যেনেকুৱা শাক পাচলিৰ পৰিমাণটো আপুনি বেছিকৈ খাব লাগে। ঠিক তেনেকৈ পকা অমিতা, আম, জাম, আপেল, প্লাম, মধুৰিআম এইবোৰ বস্তু আপুনি খাব পাৰোঁ। স্পেচিয়েলি যদি ক'ব যাওঁ, আমি আমলখি আৰু শিলিখাটো আপুনি দৈনন্দিনভাৱে যদি খায়, তেতিয়াহ'লে পাইলছত বহুত আৰাম পাব, আপুনি সুফল লাভ কৰিব। ঠিক তেনেকৈ আদা, হালধি, লং এইবিলাক খোৱা খুবেই ভাল। চাহ
আৰু কফি কিন্তু খাব নালাগে, খালেও খুব কম পৰিমাণে খাব লাগে। চাহ কফিটো ৰাগিয়াল দ্ৰব্য হয় আৰু ৰাগিয়াল দ্ৰব্য হ'লে পাইলছ হোৱাৰ সম্ভাৱনা সদায় বেছি থাকে। এতিয়া আপুনি শাৰীৰিক শ্ৰমটো যদি আপুনি কৰি থাকে, যদি আপুনি ব্যায়াম কৰে, যোগাসন কৰে, তেতিয়াহ'লেও আপোনাৰ পাইলছ হোৱাৰ সম্ভাৱনাটো কমি যাব। যথেষ্ট বিশ্ৰাম আৰু নিদ্ৰা, অৰ্থাৎ আপুনি যদি সময়মতে শুৱে, সময়মতে বিশ্ৰাম কৰে, জিৰণি লয়, তেতিয়া আপুনি পাইলছ হোৱাৰ পৰা বিৰত থাকিব পাৰিব। এতিয়া কথা হ'ল ইয়াক আমি কেনেকৈ নিৰাময় কৰিব পাৰোঁ। তেতিয়াহ'লে আমি যদি ক'ব যাওঁ, এটা আমাৰ ছাপ্লিমেণ্ট আছে, ছাপ্লিমেণ্টৰ নাম হ'ল এণ্টি পাইলছ, খুব সহজভাৱে উপলব্ধ। এইটো কেনেকৈ খাব লাগে আমাৰ ডেছক্ৰিপশ্যন লিংকত পাই যাব। অকে লাইফ কেয়াৰ কোম্পানীটোৱে এই প্ৰডাক্টটো মাৰ্কেটিং কৰে, যিটো খালে আপুনি পাইলছত অতি সহজতে সুফল লাভ কৰিব পাৰিব। কিবা যদি জানিব লগা বিচাৰে তেতিয়াহ'লে আমাৰ স্ক্ৰীণত আমাৰ ফোন নম্বৰ, ফেচবুক পেজ, হোৱাটছআপ নম্বৰ দিয়া আছে, আমাৰ লগত যোগাযোগ কৰক। আমি আপোনালোকক জনাই দিম যে এণ্টি পাইলছটো কেনেকৈ খাব লাগে আৰু কেনেকৈ খালে আপুনি ইয়াৰ পৰা সুফল লাভ কৰিব পাৰিব। আজিলৈ ইয়াতে সামৰিছোঁ, ধন্যবাদ।